তো গাইজ এইফালে আমাৰ পুৰা খানা ৰেডি হৈ গ'ল গাইজ দেখিছেনে এইফালে যোন নৰ্মেল যোনখন অসমীয়া থালিটো গাইজ তো এইফালে ধুনীয়া গাহৰি পিচ এটা ঐ হয় ইমান চফ্ট গাহৰি নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগলৈ তো আজি আকৌ আহিছোঁ এখন ৰেষ্টুৰেণ্টলৈ য'ত নাম হৈছে পিছফালে লাগিছে নাহৰ ৰেষ্টুৰেণ্ট আৰু ইয়াত বহুত ধুনীয়া ধুনীয়া অসমীয়া থলুৱা খাদ্য পোৱা যায় মই এতিয়া আপোনাক লোকেশ্যনটোৰ কথা কৈ দিছোঁ তো এইফালে লাগিছে নাহৰ আৰু ওপৰত আছে বিবাহ ভৱন ঠিক আছে গাইছ ওপৰত আছে বিবাহ ভৱন এইফালে নাহৰ যোনখন ৰেষ্টুৰেণ্টখন তো গাইছ ইয়াৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ এইটো হৈছে আপোনাৰ মানকটা ৰোড ঠিক আছে মানকটা ৰোড আৰু এইফালে আপোনাৰ ডাইৰেক্ট ডিব্ৰুগড় টাউন যায়গৈ ঠিক আছে আৰু এইডোখৰ হৈছে আপোনাৰ টিভি চেণ্টাৰ সেইটো আপোনাৰ টিভি চেণ্টাৰ দেখিছেনে টিভি চেণ্টাৰ ওচৰতে আপোনাৰ আছে নাহৰ ৰেষ্টুৰেণ্টখন আৰু এইফালে আপোনাৰ গ'লে ডাইৰেক্ট জগন্নাথ মন্দিৰ যাব পাৰিব খনিগড় এনেকৈ ওলাব পাৰিব বাইপাছ ৰোডটো ঠিক আছে তো এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই যাওঁ তো গাইছ এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই গৈছোঁ অ' মাই গড কি ধুনীয়াকৈ তেখেতলৈ ইণ্টেৰিয়ৰটো কি ধুনীয়াকৈ থৈছে চব ৱাও মজা লাগিছে গাইছ এইফালে নাহৰ ৰেষ্টুৰেণ্ট কিমান মানে বহুত ডাঙৰ ডাঙৰ স্পেচ আছে ধুনীয়াকৈ ইয়াত কেইবাজনো খাব পাৰিব আৰু এইফালেও ধুনীয়াকৈ চাৰিজন ধুনীয়াকৈ খাব পাৰিব ৱাও মজা লাগিছে গাইছ বহুত ধুনীয়াকৈ থৈছে দেই আজি আমাৰ নাহৰ ৰেষ্টুৰেণ্টলৈ বিবেক ট্ৰেভেলছ এণ্ড ফুড ব্লগ যিটো আমাৰ চেনেল আছে আমাৰ বিবেক আমাৰ মাজত আহিছে তেখেতৰ আদৰণি জনাইছোঁ নাহৰ থেংক ইউ দাদা ফুলাম নমস্কাৰ থেংক ইউ বিশেষকৈ নাহৰ ৰেষ্টুৰেণ্টত আহিছোঁ বহুত ভাল লাগিছে আৰু এইফালে দাদাক লগ পালোঁ অ'নাৰ হৈছে এই ৰেষ্টুৰেণ্টখনৰ আৰু বিশেষকৈ আপোনালোকে নাহৰ ইয়াত আহক ৰেষ্টুৰেণ্টত থলুৱা খাদ্যবিলাক খাওক আৰু বিশেষকৈ দাদাই গামোচাখন দিলে বহুত ভাল লাগিলে দাদা আপুনি নিজৰ পৰিচয়টো কৈ দিয়কচোন বাৰু মোৰ নাম প্ৰশান্ত গগৈ অ'কে মোৰ ঘৰ ইয়াতে মিলন নগৰত অ'কে ব্যৱসায়ৰ বেলেগ বেলেগো আছে যদি এইখন নাহৰ ৰেষ্টুৰেণ্ট আমি নতুনকৈ যোৱা ছেপ্টেম্বৰ মাহৰ 17 তাৰিখে বিশ্বকৰ্মা পূজাৰ দিনাখন আমি এইটো আৰম্ভ কৰিছোঁ একদম নতুন হৈ আছে এখোজ দুখোজকৈ আগবাঢ়িছোঁ ৰাইজৰ সকলোৰে আশীৰ্বাদ লাগিব মৰম চেনেহ লাগিব যাতে আমি আগুৱাই যাব পাৰোঁ আৰু ৰাইজকো যাতে সুন্দৰভাৱে আমি ছাৰ্ভিচ দিব পাৰোঁ সেইটোৱে কামনা কৰিছোঁ তো আপোনালোকৰ ইয়াত থলুৱা খাদ্য যিহেতু ফেমাছ হৈছে শুনিছোঁ আৰু তো আপোনাৰ ইয়াত কোনটো মানে বেছি চলিছে ইয়াত থলুৱাৰ এনেই প্ৰায়বোৰ বস্তু আছে অকল থলুৱাই নহয় বিভিন্ন ধৰণৰ আমাৰ ৰেষ্টুৰেণ্টত আমাৰ পোৱা যায় তথাপিও আমাৰ যি আমাৰ ভেজ থালি আছে ভেজ থালি ৰাইজে বহুত পচন্দ কৰিছে আৰু ইয়াত প্ৰায় আহিলে ভেজ থালি খাবলৈ আহে দিনৰ ভাগত আৰু বেলেগ বেলেগ খাদ্যও ইয়াত পোৱা যায় থাকে ন আৰু লাষ্ট কুৱেশ্যন মই আপোনাক ইয়াত চুইগি জমেট' এই চব এইবোৰৰ লগতো আমাৰ টাই আপ আছে সেইবোৰ যোগেতো আমি ছাৰ্ভিচ দি আছোঁ অ'কে থেংক ইউ দেই থেংক ইউ তো গাইছ বহুত ভাল লাগিলে দাদাই কি ধুনীয়াকৈ আমাক এই অসমীয়াৰ যোন গামোচাখন বহুত ভাল লাগিলে দিলে আৰু এতিয়া ধুনীয়াকৈ ইয়াৰ খাদ্যবিলাক খাওঁ আৰু আপোনালোকৰ ৰিভিউটো কৈ আছোঁ মজা তো গাইছ এইফালে আমাৰ পূৰা খানা ৰেডি হৈ গ'ল গাইছ দেখিছেনে এইফালে যোন নৰ্মেল যোনখন অসমীয়া থালিটো গাইছ মজা ধুনীয়াকৈ কলপাতৰ দি দিছে গাইছ অতি সুন্দৰ আৰু এইফালে আছে দাইল দেখিছেনে বাল্টিঙত দিছে গাইছ কি মজা লাগিছে গাইছ অ' মাই গড এইটো একচুৱেলি মাৰ্বলছৰ হয় নেকি বাৰু নহয় মেৰামতি ৱাও আল্টিমেট গাইছ তাৰপিছত এইফালে হৈ গ'ল আপোনাৰ চিকেন গাহৰি মাংস কৈ দিয়কচোন এইটো কি হয় চিকেন ৰ'ষ্টেড চিকেন ন এই মজা তাৰপিছত এয়া হয় পৰ্ক বইল গাইছ কি ধুনীয়া স্মেল এটা আহিছে দে মাই গড আল্টিমেট আৰু এইফালে এইটো আপোনাৰ পৰ্ক ৰ'ষ্টেড ৱাহ মজা পৰ্ক কাৰী মজা আৰু এইটো ড্ৰাই ফ্ৰাই বেম্বু চুপৰ লগত অ'কে এয়া হ'ল আপোনাৰ পৰ্ক ড্ৰাই ফ্ৰাই বেম্বু চুপৰ লগত মজা আৰু এইফালে হ'ল পাপৰ নিমখ পিঁয়াজ জলকীয়া এই গাইছ মজা তো গাইছ এইফালে আমাৰ পূৰা খানা ৰেডি হৈ গ'ল এতিয়া গাইছ চিকেনটো আছে গাইছ মজা এইফালে পৰ্ক আছে মজা আৰু তেখেতসকলে চাওকচোন কি ধুনীয়া ধুনীয়া সৰু সৰু বাতিত দিছে গাইছ কিমান মজা লাগিছে গাইছ ৱাও আৰু কলপাতখন যে দিছে সুন্দৰ এইফালে কলপাতখন দেখুৱাই দিয়া অকণমান কলপাত দেখিছেনে ৱাও বাতিকেইটা গাইছ ইমান ধুনীয়া নহয় মজা লাগিছে তো এতিয়া ধুনীয়াকৈ বাতিকেইটা তলত থওঁ এতিয়া ধুনীয়াকৈ খাওঁ কি চাউল হয় বাৰু এইটো তোমাৰ সোণা শক্তি গাইছ এইফালে সোণা শক্তি চাউল ঠিক আছে তো এতিয়া মই ফাৰ্ষ্ট খাম দাইলৰ পৰা ষ্টাৰ্ট দিওঁ এইফালে গাইছ দাইল মজা ফাৰ্ষ্ট বাইট নাহৰ ৱাও সুন্দৰ
তো গাইজ এতিয়া খাব ল'ম ইয়াৰ মেইন ৰেচিপি গাহৰি বইল গাইজ দেখিছেনে গাহৰি বইল ৱাও কি ধুনীয়া হৈছে চব ইয়াৰ ধুনীয়াকৈ এখন গ্ৰেভি এখন লৈ লওঁ ৱাও মজা তো এইফালে ধুনীয়া গাহৰি পিচ এটা ঐ হয় ইমান চফ্ট গাহৰি পিচটো গাইজ মুখত দিয়াৰ লগে লগে চোন পাব নিচিনা গাইজ গলি গৈছে সুন্দৰ আৰু ইয়াৰ অকণমান জোলকণ খাই চাওঁ ৱাও গাইজ ঠিক কম আৰু সাংঘাতিক ধুনীয়া টেষ্ট হৈছে মই এইটো 10ৰ ভিতৰত 10 দিম গাইজ ৱাও ইমান ধুনীয়া হৈছে থলুৱা বুলি ক'লে ইয়াত ধুনীয়াকৈ আৰু এটা পিচ লৈ লওঁ আৰু ধুনীয়াকৈ তেখেতসকলে বন্ধাকবিও দি দিছে ইয়াত ভাল লাগিছে গাইজ এইফালে পিচবিলাক চাওকচোন কিমান চফ্ট হৈছে সুন্দৰ তো গাইজ এতিয়া খাব লৈছোঁ গাহৰি ৰ'ষ্টেড ঠিক আছে পৰ্ক ৰ'ষ্টেড আৰু কি ধুনীয়া দেখিছেনে পিচ ৱাও তো ইয়াত ধুনীয়াকৈ এটা পিচ লেফ্ট হেণ্ডিয়ে লৈ লৈছোঁ ধুনীয়াকৈ লৈ লৈছোঁ এটা আৰু এইফালে চাওক পৰ্ক ৰ'ষ্টেড ৱাও সাংঘাতিক চফ্ট হৈছে জাষ্ট এই পৰ্ক যোনটো ৰ'ষ্টেডটো নহৰু আদাৰ ওপৰত বনাইছে সুন্দৰ হৈছে চফ্ট তো গাইজ এতিয়া খাব লৈছোঁ পৰ্ক এটা ড্ৰাই তেখেতসকলে বনাইছে পৰ্ক ড্ৰাই ইয়াৰ ধুনীয়াকৈ এটা পিচ লৈ লওঁ ৱাও ধুনীয়া হৈছে সুন্দৰ আপোনালোকে আহিলে এইটো ট্ৰাই কৰিব পাৰে মজা হৈছে এতিয়া খাব লৈছোঁ বেম্বু ঠিক আছে বাঁহগাজ গাহৰি পিঁয়াজ আৰু নহৰু আদা দিছে অ'কে তো এতিয়া মই লওঁ চামুচেদি ধুনীয়াকৈ আৰু দেখিছেনে বাঁহগাজবিলাক কি ধুনীয়াকৈ ওলাই আছে ৱাও একদম শ্লাইচ তেখেতসকলে পিচ কৰিছে ৱাও ধুনীয়াকৈ লৈ লওঁ অকণমান যি হওক নহওক গাইজ অসমত বিশেষকৈ গাহৰি মেইন গাহৰি নহ'লে একো কাম নাই চিকেন ফিকেন এসব কাম নাই গাহৰি মেইন হয়নে বাৰু হয় দেখিছে অসমত গাহৰি মেইন গাইজ গাহৰি নহ'লে একো কামেই নাই ৱাও সুন্দৰ বাঁহগাজৰ ফ্লেভাৰটো পাইছোঁ বাঁহগাজৰ ফ্লেভাৰটোৱে একদম জিভাৰ টেষ্টটো ধুনীয়া কৰি দিছে আৰু বিশেষকৈ ইয়াৰ এটা কথা মই ভাল পাইছোঁ গাহৰি পিচকেইটা নহয় বহুত চফ্ট সাংঘাতিক চফ্ট গাইজ মজা হৈছে আৰু এইফালে ধুনীয়াকৈ পিঁয়াজ ৱাও আপোনালোক মই ইয়াৰ বাঁহগাজৰ পিচটা দেখুৱাম চাওক কিমান সৰু সৰু পিচ কৰিছে বাঁহগাজৰ পিচবিলাক আৰু এটা পিচ গাহৰি মাংস দিল খুচ কৰিলে মোক সুন্দৰ তো গাইজ এতিয়া আমাৰ অসমীয়া যোনখন থালিখনৰ তাৰ চব্জিবিলাক আৰু চাটনিবিলাক খাই চাওঁ আৰু ইয়াত আৰু এটা বস্তু ভাল লাগিছে গাইজ আজিলৈকে মই ক'তো খোৱা নাছিলোঁ আমাৰ অসমীয়া যোনটো থলুৱা খাদ্যত চুজি দিছে তেখেতসকলে গাইজ দেখিছেনে চুজি এতিয়া ইয়াৰ প্ৰথমতে মই খাওঁ মটৰ ঘুগুনি বিশেষকৈ সৰুতে আমি 10 টকা বাতি লওঁ আলু ওলাৰ পৰা মাৰি দিওঁ তো এতিয়া মই সেই ভাতৰ লগত খাই ভাল নালাগে বস্তুটো পিঁয়াজ কুটি বুলি মজা লাগে ভালে হৈছে এইফালে আছে বিন আৰু গাজৰ অ'কে মজা এইফালে আছে গাইজ চাটনি বুট আৰু আদা নহৰু দি বনাইছে ৱাও অকণমান জ্বলা আছে গাইজ জ্বলা আছে আৰু এইফালে আছে বন্ধাকবি নৰ্মেল ঠিক ঠাক আৰু এইফালে আছে চালাড মজা আৰু চবতছে মোৰ ফেভাৰিট বস্তু হ'ল আলু পিটিকা গাইজ আলু পিটিকা দিলে আৰু মোক মাংস মাছ চাছ একো নহ'লে হৈ যায় আলু পিটিকা মেইন আলু পিটিকা মই যিমান বেয়া হ'লে ভাল বুলিয়ে ক'ম কাৰণ আলু পিটিকা মোৰ ফেভাৰিট হৈছে মজা
তো এইফালে বিলাহীৰ চাটনি এটা ধুনীয়াকৈ বনাইছে তেখেতসকলে মজা অলপ টেঙা টেঙা দিছে যিহেতু বিলাহী দিছে কিন্তু গাইছ এই চাটনিয়ে যে মোক ফালিছে তাৰ মান জ্বলা জিভাখন পুৰি গৈছে গাইছ পানী অকণ খাবই লাগিব মজা তো এই কি হয় বাৰু এইটো খাৰ খাৰ গাইছ দেখিছেনে খাৰ দিছে তেখেতসকলে তো এইফালে ধুনীয়াকৈ খাৰ অকণ লওঁ আৰু খাৰ বুলি ক'লে একচুৱেলি ভাতৰ লগত খাই ভাল লাগিব এনেকৈ খাই ভাল নালাগিব ৱাও তো এইফালে ধুনীয়াকৈ খাৰ ভাতৰ লগত সুন্দৰ তো গাইছ এতিয়া খাব লৈছোঁ তন্দুৰী চিকেন গাইছ দেখিছেনে তন্দুৰী চিকেন ৱাও কিমান ডাঙৰ পিছ মজা গাইছ ৱাও পিছ হ'ব লাগে এনেকুৱা ডাঙৰ পিছ এক নম্বৰ হৈছে এয়া গাহৰি বইলটো পৰ্ক বইলটো মজা হৈছে 10ৰ ভিতৰত 10 দিছোঁ মই ছেকেণ্ড হৈছে এয়া বাঁহগাজ দি গাহৰি যোনটো বনাইছে ড্ৰাইটো মজা হৈছে 2 10ৰ ভিতৰত 10 এইটো মই 10ৰ ভিতৰত 8 দিছোঁ যোনটো পৰ্ক ড্ৰাইটো আৰু এইফালে ৰষ্টেড পৰ্কটো মই 10ৰ ভিতৰত 9 দিছোঁ ধুনীয়া গাইছ আৰু এইটোতো 10ৰ ভিতৰত তন্দুৰীটোতো ক'বই নালাগে তন্দুৰী চবেই খায় কিন্তু তন্দুৰীটো সঁচাই ধুনীয়া হৈছে আৰু এই নৰ্মেল থালিখন সুন্দৰ 10ৰ ভিতৰত যদি আৰু কিবা ওপৰত দিব পৰা হেঁতেন সেইটোও দিলোঁ ধুনীয়া একদম ধুনীয়াকৈ আপোনালোকে আহিলে ধুনীয়া প্ৰাইজত খাব পাৰিব তো সেয়ে এতিয়া ধুনীয়াকৈ খাই খতম কৰি লওঁ লগ পাই আছোঁ তো গাইছ নাহৰৰ ৰেষ্টুৰেণ্টখনৰ থলুৱা খাদ্য খাই বহুত ভাল লাগিলে বহুত ধুনীয়া হৈছে টেষ্ট আল্টিমেট টেষ্ট হৈছে আৰু আপোনালোকে ইয়াত ধুনীয়াকৈ আহক ধুনীয়াকৈ খাওক ইয়াৰ থলুৱা খাদ্যবিলাক লগতে আপোনালোকে ইয়াত চাইনিজ আইটেমছ ইণ্টাৰকণ্টিনেণ্টেল ডিছবিলাকো পাব ভাল লাগিছে আৰু বিশেষকৈ ইয়াত ধুনীয়াকৈ বাৰ্থডে চেলিব্ৰেট কৰিব পাৰিব আৰু গেট টুগেডাৰ পাৰ্টিবিলাকো কৰিব পাৰিব তো ধুনীয়াকৈ আহক আৰু ইয়াত ধুনীয়াকৈ নাহৰক মৰম দিয়ক তো সেয়াই তো যদি সেই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই